Hello guys, my name is Prakashi Doctor. Apna loge sahay se PZD vlog. Aro tumhala ke to aaj video thumbnail khon dekhi gom pai sahay se aaj video to kundu topic upar thamale goya sahay. Aro no kali mu bhagar junto Instagram or account hoy he account or screenshot tamari kali mu status ta disilo. Mane junto verification base hoy he base to tumhala ke zanae je Instagram e pura hat khoroka dikhi ase. Aro mu verification base to lolu bolii free ke lolu bolii kali mu WhatsApp par status ta disilo. Aro he status to no bahut hai hoti se pizza free ke base to kena ke lola mane verification base to. To tumhala ko mu aaj e video tar pura mane দেখাই দিম বুলি ভাবিছোঁ যোনটো ভেৰিফিকেশ্যন বেজ হয় ভেৰিফিকেশ্যন বেজটো কেনেকৈ পালোঁ তো তোমালোকক এতিয়া মই দেখাই দিছোঁ ফাৰ্ষ্টতে ভেৰিফিকেশ্যন বেজটো তোমালোকে কিদৰে ল'বা স্ক্ৰীণত তোমালোকে চাই ল'ম মই পূৰা মজাকৈ তোমালোকক দেখাই দিছোঁ তোমালোকে যোনটো ভেৰিফিকেশ্যন বেজ হয় ইনষ্টাগ্ৰামত ভেৰিফিকেশ্যন বেজটো ফ্ৰীকৈ ল'বলৈ হ'লে তোমালোকে ইনষ্টাগ্ৰামটো অ'পেন কৰি ল'বা আৰু ইনষ্টাগ্ৰামটো অ'পেন কৰাৰ পিছত থ্ৰী লাইনত ক্লিক কৰিবা আৰু তোমালোকেতো জানাই ভেৰিফিকেশ্যন বেজ ক'ত লয় মিটা ভেৰিফাইড বুলি যোনটো অপশ্যন হয় তাত ক্লিক কৰিবা আৰু তাত ক্লিক কৰাৰ পিছত তোমালোকে এই যোনটো অপশ্যন হয় এই অপশ্যনটোত ক্লিক কৰিবা গেট ষ্টাৰ্ট আৰু তাত দেখিবা তোমালোকে 699 পে কৰিবলৈ আহি আছে কিন্তু তোমালোকে এইটো ফ্ৰীকৈ ল'বলৈ লাগিব তো ফ্ৰীকৈ কিদৰে ল'বা তোমালোকক মই এতিয়া শিকাই দিছোঁ তোমালোকে ভালদৰে চাই লোৱা তোমালোকে চবতকৈ আগত তোমালোকৰ যোনটো ইনষ্টাগ্ৰামৰ একাউণ্ট হয় একাউণ্টটো এটা স্ক্ৰীণশ্বট লৈ ল'বা আৰু ভেৰিফিকেশ্যন বেজ লগাবৰ কাৰণে মেইন কামটোতো হ'ব পিকচাৰ্টত তো পিকচাৰ্টটো তোমালোকে যোনে যোনে ডাউনলোড কৰা নাই ডাউনলোড কৰি ল'বা আৰু ডাউনলোড কৰাৰ পিছত ইডিট ফটোত ক্লিক কৰি তোমালোকে যোনটো স্ক্ৰীণশ্বট লৈছিলা তোমালোকৰ একাউণ্টৰ সেই স্ক্ৰীণশ্বটটো ইয়াত এড কৰি ল'বা আৰু এড কৰাৰ পিছত তোমালোকে ইয়াত যোনটো বাৰ্চৰ অপশ্যন হয় এইফালে গৈ থাকিবা বাৰ্চৰ অপশ্যনটোত গৈ পিনি তোমালোকে ইয়াৰ যোনটো ওপৰত দেখিছা এই কাৰচিনডাল আৰু ৰঙাকৈ যোনটো ডট আছে সেই ডটটো ৰিমভ কৰিব লাগিব ওপৰত বগা ৰং মাৰি দিবা আৰু ৰং মৰাৰ পিছত তোমালোকে দেখিছা এতিয়া যোনটো মানে সেই কাৰচিনডাল আছিলে কাৰচিনডাল ৰিমভ হৈ গ'ল আৰু তোমালোকে এতিয়া এই ছাইডৰ ফালে আহিবা তোমালোকে ইয়াত দেখিছা ষ্টিকাৰ বুলি যোনটো অপশ্যন আছে এই ষ্টিকাৰ অপশ্যনটোত ক্লিক কৰিবা আৰু ওপৰত যোনটো চাৰ্চ বটন আছে তাত ক্লিক কৰিবা ভেৰিফিকেশ্যন বুলি আৰু ভেৰিফিকেশ্যন বুলি চাৰ্চ কৰাৰ লগে লগে আহি গ'ল তোমালোকে দেখিছা ভেৰিফিকেশ্যন বেজৰ যোনটো অপশ্যন আৰু এই অপশ্যনটো এতিয়া আহি গ'ল আৰু তোমালোকে এতিয়া সৰু কৰিবা সৰু কৰি পিনি ওপৰ যোনকণ জেগাত মানে ভেৰিফিকেশ্যন বেজ লগোৱা হয় সেই জেগাটোত ভেৰিফিকেশ্যন বেজটো লগাই লওঁ আৰু তোমালোকে দেখিছা মোৰ 700 টকা নিদিয়াকৈ ভেৰিফিকেশ্যন বেজ পালোঁ বুলি এটা স্ক্ৰীণশ্বট হৈ গ'ল তো তোমালোকেও নিজৰ এটা যদি স্ক্ৰীণশ্বট মাৰি যদি ষ্টেটাছ লগাব বিচৰা 700 টকা নিদিয়াকৈ তোমালোকে এটাৰ বঢ়িয়াকৈ ষ্টেটাছ লগাব পাৰিবা আৰু তোমালোকক মই দেখাই দিলোঁ মই কিদৰে ভেৰিফিকেশ্যন বেজটো লৈছিলোঁ আৰু তোমালোকৰ চাগে এতিয়া বহুতৰ খং উঠিছে কাৰণ মই ভিডিঅ'টোত কৈছিলোঁ যে ভেৰিফিকেশ্যন বেজটো তোমালোকে কিদৰে ফ্ৰীকৈ ল'ব পাৰিবা সেইবুলি ক'ম বুলি কৈছিলোঁ কিন্তু তোমালোককতো মই এডিটিং কৰিহে ভেৰিফিকেশ্যন বেজটো লৈ দেখালোঁ কিন্তু এটা কথা মই তোমালোকক এই ভিডিঅ'টোৰ দ্বাৰা এটা মেছেজ দিব বিচাৰিছোঁ তোমালোকে ভেৰিফিকেশ্যন বেজটো কিনি 700 টকাটো এনেই নষ্ট কৰাতকৈ তোমালোকে 700 টকাটো এটা দৰকাৰী কামত খৰচ কৰা আৰু তোমালোকে যদি ভাবিছা 700 টকা এটা খৰচ কৰি ভেৰিফিকেশ্যন বেজটো লৈ পিনি তোমালোকৰ প্ৰফাইলটো ভাল বনাম তোমালোকৰ যোনটো প্ৰফাইল হয় প্ৰফাইলটো এটা চেলিব্ৰিটি মানুহৰ প্ৰফাইল বনাম বুলি যদি ভাবিছা তোমালোকে বহুত ভুল ভাবিছা কাৰণ পইচা দি তোমালোকে ভেৰিফিকেশ্যন বেজটো ল'বা হয় কিন্তু তোমালোক চেলিব্ৰিটি হৈ নোযোৱা ভেৰিফিকেশ্যন বেজটো ল'লে তোমালোকক মই এটা সৰুকৈ এক্সাম্পল দি দিছোঁ যোনসকল চেলিব্ৰিটিয়ে ইনষ্টাগ্ৰাম চলাই যেনে এম এছ ধোনী হওক বিৰাট কোহলি হওক ৰণাল্ডো হওক তেওঁলোকৰ ইনষ্টাগ্ৰামত ভেৰিফিকেশ্যন বেজ আছে কিন্তু তেওঁলোকৰ পৰা যদি সেই ভেৰিফিকেশ্যন বেজটো যদি নাইকিয়াও কৰি দিয়ে মানে ইনষ্টাগ্ৰামে যদি ৰিমুভো কৰি দিয়ে তেওঁলোক চেলিব্ৰিটিয়ে হৈ থাকিব কাৰণ কি কাৰণে তেওঁলোকে নিজৰ যোনটো প্ৰফাইল হয় নিজৰ প্ৰফাইলটো নিজৰ কামৰ দ্বাৰা নিজৰ প্ৰতিভাৰ দ্বাৰা বনাইছে তো সেইটোৱে কথা তোমালোকে এটা ভেৰিফিকেশ্যন বেজ কিনি পিনে তোমালোক যে চেলিব্ৰিটি হৈ নোযোৱা আৰু এটা কথা তোমালোকে চাবা আজিকালি চব কামতে বিজনেছে তো ইনষ্টাগ্ৰামো নতুনকৈ এটা বিজনেছ ষ্টাৰ্ট কৰি দিছে ভেৰিফিকেশ্যন বেজ কিনা আৰু পইচা দিয়া ঠিক আছে তো সেইটোৱে এটা সৰুকৈ ইনষ্টাগ্ৰামে নতুন বিজনেছ ইউজ কৰিছে আৰু এইকেইদিন মোৰ ভাগৰ হোৱাটছআপত বহুতৰে ষ্টেটাছ পাই আছোঁ ফাইনেলি ময়ো ইনষ্টাগ্ৰামত ভেৰিফিকেশ্যন বেজটো ল'লোঁ বুলি বহুতে ষ্টেটাছ দি আছে আৰু তেওঁলোকৰ যোনটো ভেৰিফিকেশ্যন বেজ হয় তেওঁলোকেতো কিনি লৈছে 700 টকা দি কিনি লৈছে খুব বেছি এমাহৰ কাৰণে থাকিব তাৰপিছততো ভেৰিফিকেশ্যন বেজটো লৈ গুচি যাব কিন্তু যোনসকলৰ পইচা আছে তেওঁলোকে চাগে প্ৰত্যেক মাহে মাহে পইচা দি দি 700 টকা দি দি লৈ থাকিব কিন্তু আমাৰ কাৰণে 700 টকা সিমান এটা ভেৰিফিকেশ্যন বেজৰ কাৰণে 700 টকাটো খৰচ কৰিব লাগে বুলি মই নাভাবোঁ তো তোমালোকে যদি আজি এই ভিডিঅ'টো ভাল পালা চাই সকলোৱে এটা শ্বেয়াৰ কৰি দিবা আৰু তোমালোকে যদি স্কুটি বাইক চলোৱা তেতিয়াহ'লে পেট্ৰল ভৰাই 700 টকাটো তাত খৰচ কৰা সেইটোতে তোমালোকৰ দৰকাৰকৈ পইচাটো খৰচ হ'ব কিন্তু এইবোৰ অদৰকাৰী কামত তোমালোকে 700 টকাটো এনেই খৰচ নকৰিবা তো আজি যোনটো ভিডিঅ' হয় আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ তোমালোকে যদি ভিডিঅ'টো চাই ভাল পালা সকলোৱে এটা শ্বেয়াৰ কৰি দিবা তো জয় আই অসম।